চেনিমাই নাও আর বহলা কেতিয়াল মারি মারি ঠিক আছে। কিন্তু এটা কথা মই প্রথমতে কৈছো যে আজি মই গান নাগাও, মোৰ মাত বেয়া হৈ আছে, আপোনালোকে গাব লাগিব। বাৰিষাৰে বনত বাৰিষাৰে বনত বাৰিষাৰে বনত মই এনেকে গাই থাকিম যেতিয়ালৈকে আপোনালোকে নাগায়। বাৰিষাৰে বনত ও বাবু, ও বাবু নালাগে, বাবু আছে ইয়াতে, দাদা গালে গেল। বাৰিষাৰে বনত দাদা নাই গান গাই নেকি? ভালকে গাও। বাৰিষাৰে বনত ও বাবু নহয় দাদা, বাৰিষাৰে বনত বাৰিষাৰে বনত ও দাদা ভৰিছে নে মনত তোৰ দাদা, গাবনে গাবনে আৰু কি গাব? কিন্তু যেতিয়া মই গানটো গাম, যেতিয়া মই গানটো গাম এই চাউণ্ডটো নুশুনিলে কিন্তু মই গুচি যাম, গুৱাহাটীত থাকো মই হাজাৰা। চাউণ্ডটো পামনে নাপাম? যোনকে পামনে বয়া Thank you.